মই দীক্ষিত শৰ্মা। অযোধ্যাৰ যি ৰাম মন্দিৰৰ যি ৰায়দান দিছিল, যি পাঁচজনীয়া বিচাৰপীঠ আছিল, সেই বিচাৰপীঠৰ এজন প্ৰাক্তন ন্যায়াধীশক এতিয়া ৰাজ্যপালৰ পদ দিয়া হৈছে, আব্দুল নাজিৰক। এই মুহূৰ্তৰ ডাঙৰ খবৰ, ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছোঁ। অযোধ্যাৰ ৰায়দান দিয়া ন্যায়াধীশক ৰাজ্যপালৰ পদ, প্ৰাক্তন ন্যায়াধীশ এক্স আব্দুল নাজিৰক ৰাজ্যপালৰ পদ বিজেপি চৰকাৰৰ NDA চৰকাৰৰ। অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যপাল হিচাপে নিযুক্তি ন্যায়াধীশ এছ আব্দুল নাজিৰক। অযোধ্যাৰ ৰাম মন্দিৰৰ ৰায় দিয়াৰ পাঁচজনীয়া বিচাৰপীঠৰ এজন সদস্য আছিল নাজিৰ। দেওবাৰে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে আব্দুল নাজিৰক ৰাজ্যপালৰ নিযুক্তি দিছে। অযোধ্যাৰ ৰাজদান দিয়া পাঁচজন ন্যায়াধীশৰ ভিতৰত তিনিজনকে দিয়া হৈছে এই মুহূৰ্তত উপহাৰ। প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক ৰাজ্যসভাৰ পদ দিয়া হ'ল অৱসৰৰ পাছতেই। DY চন্দ্ৰচূড় বৰ্তমান উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ, আৰু ন্যায়াধীশ আব্দুল নাজিৰক দিয়া হ'ল ৰাজ্যপালৰ পদ। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। অযোধ্যাৰ ৰাম মন্দিৰৰ যিসকলে ৰায় দিছিলে সেই ন্যায়াধীশক বৰ্তমান দিয়া হৈছে ৰাজ্যপালৰ পদ। প্ৰাক্তন ন্যায়াধীশ আব্দুল নাজিৰক এইবাৰ ৰাজ্যপালৰ পদ দিয়া হৈছে, আৰু আজি দ্ৰৌপদী মুৰ্মুৱে অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিছে নাজিৰক। ২০১৯ চনৰ ৯ নৱেম্বৰত যি অযোধ্যাৰ ৰাম মন্দিৰৰ ৰায়দান দিছিল সেই পাঁচজনীয়া বিচাৰপীঠৰ অংশ আছিলে, এজন সদস্য আছিলে আব্দুল নাজিৰ, আৰু আজি অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে নাজিৰক।